বিশ্বৰ চহকী ব্যক্তিসকলৰ ভিতৰত অন্যতম তথা টেছলা কোম্পানীৰ স্বত্বাধিকাৰী ইলন মাস্কে অৱশেষত ক্ৰয় কৰিছে ছ'চিয়েল মিডিয়া প্লেটফৰ্ম টুইটাৰক। প্ৰায় $44 বিলিয়ন ইলন মাস্কে টুইটাৰ ক্ৰয় কৰাৰ পিছতে অব্যাহতি দিয়া হ'ল টুইটাৰৰ মুখ্য কাৰ্যবাহী বিষয়া পৰাগ আগৰৱালসহ আন দুই শীৰ্ষ কাৰ্যবাহী বিষয়াক। ইয়াৰ লগতে টুইটাৰৰ পৰা বিদায় দিয়া হ'ব আন 7,000ৰো অধিক কৰ্মচাৰীক। ইয়াৰ বাবে ইলন মাস্কে ভৰিব লাগিব বৃহৎ পৰিমাণৰ ধন। ক্ষতিপূৰণ লাভ কৰিব CEO পৰাগ আগৰৱাল, মুখ্য বিত্ত বিষয়া নেড ছিগেল আৰু আইন শাখাৰ মুৰব্বী বিজয়া গাদ্দে। কিমান টকাৰ ক্ষতিপূৰণ লাভ কৰিব পৰাগ আগৰৱালে? নেড ছিগেল, বিজয়া গাদ্দেৰ ক্ষতিপূৰণৰ পৰিমাণ কিমান? অতিৰিক্তভাৱে কিমান ধন ব্যয় হ'ব ইলন মাস্কৰ? গৱেষণা প্ৰতিষ্ঠান ইকুইলাৰৰ তথ্য অনুসৰি 3 জন শীৰ্ষ বিষয়াক অব্যাহতি দিয়াৰ বিনিময়ত ইলন মাস্কে আদায় দিব লাগিব $122,000। ভাৰতীয় মুদ্ৰাত এই পৰিমাণ হ'ব প্ৰায় 1,000 কোটি টকা। ইয়াৰ ভিতৰত পৰাগ আগৰৱালে লাভ কৰিব 465 কোটি টকা। নেড ছিগেলৰ ক্ষতিপূৰণৰ পৰিমাণ হ'ব 365 কোটি টকা। বিজয়া গাদ্দেক ইলন মাস্কে আদায় দিব 164 কোটি টকা। কেৱল এয়াই নহয়, টুইটাৰৰ পৰা বিতাড়িত হোৱা 3 জন শীৰ্ষ বিষয়াই লাভ কৰিব মুঠ 526 কোটি টকাৰ শ্বেয়াৰ। টুইটাৰত কাম কৰি থকাৰ সময়তে এই বৃহৎ মূল্যৰ শ্বেয়াৰৰ গৰাকী হৈছিল পৰাগ আগৰৱালাসহ আন দুই শীৰ্ষ বিষয়াই। ইয়াৰ উপৰি এই 3 বিষয়াৰ লগতে টুইটাৰত কৰ্মৰত প্ৰায় 7,500 কৰ্মচাৰীকো অব্যাহতি দিয়া হৈছে। এই কৰ্মচাৰীসকলৰ বাবে ইলন মাস্কে ক্ষতিপূৰণ ৰূপে আদায় দিব লাগিব 820 কোটি টকা। পূৰ্বে টুইটাৰ ক্ৰয়ৰ কথা পোহৰলৈ অহাৰ সময়তে ইলন মাস্কে ক্ষতিপূৰণৰ নামত এই বৃহৎ পৰিমাণৰ ধন আদায় দিয়াৰ প্ৰসংগ উত্থাপিত হৈছিল। গল্ডেন পেৰাচুট আঁচনিৰ অধীনত CEO পৰাগ আগৰৱালাসহ আনসকলক টুইটাৰৰ পৰা অব্যাহতি দিয়া হয়। কিন্তু কি এই গল্ডেন পেৰাচুট? সাধাৰণতে বৃহৎ কোম্পানীসমূহত কৰ্মচাৰীৰ স্বাৰ্থত গ্ৰহণ কৰা এক গুৰুত্বপূৰ্ণ আঁচনি হৈছে এই গল্ডেন পেৰাচুট। নিযুক্তিৰ সময়ত সম্পাদিত চুক্তি অনুসৰি কৰ্মচাৰীসকলক গৰাকীয়ে এই আঁচনিৰ অধীনত ক্ষতিপূৰণ আদায় দিয়াৰ লগতে কোম্পানীটোলৈ অধিক প্ৰভাৱশালী লোকক আকৰ্ষণ কৰাৰ বাবেও এই আঁচনি গ্ৰহণ কৰা হয়। সংশ্লিষ্ট কৰ্মচাৰীজনক অব্যাহতি দিয়াৰ পিছত প্ৰযোজ্য হয় এই ক্ষতিপূৰণৰ নীতি। নিউজ ডেস্ক, NKTV।